প্ৰতিকূল বতৰৰ মাজেৰে সামৰণি পৰিল গোৱালপাৰা জিলাৰ কৃষ্ণাৰ অসম মেঘালয় সীমান্ত খমাৰস্থিত জগবন্ধুৰাভা সমন্বয় ক্ষেত্ৰত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা দুধনৈৰ পশ্চিমাঞ্চল ৰাভা সন্মিলনৰ 55সংখ্যক বাৰ্ষিক অধিৱেশনৰ দেওবাৰে পুৱা বিভিন্ন কাৰ্যসূচীৰ লগতে কৃতি ছাত্ৰ ছাত্ৰী তথা খেলুৱৈসকলক সম্বৰ্ধনা জনোৱাৰ লগতে সন্মিলনৰ মুখপত্ৰ বহুৰঙী অভ্যৰ্থনা সমিতিৰ স্মৃতিগ্ৰন্থ আৰু অতৃপ্ত অনুভৱ নামৰ গ্ৰন্থখনি উন্মোচন কৰা হয়। প্ৰচণ্ড ধুমুহা বৰষুণৰ বাবে বাতিল কৰিব লগা হয় মুকলি সভাখনি। ধুমুহাৰ ফলত অধিৱেশনৰ অভ্যৰ্থনা গৃহ, পেণ্ডেল, সমীপৰ দোকান পোহাৰ আদিৰ ক্ষতিসাধন হয়। প্ৰতিনিধি সভাৰ জৰিয়তে দুধনৈ পশ্চিমাঞ্চল ৰাভা সন্মিলনৰ পূৰ্বৰ সমিতিখন ভংগ কৰি দেবেন ৰাভা সভাপতি আৰু অনাদি কুমাৰ ৰাভা সম্পাদক হিচাপে লৈ সন্মিলনৰ নতুন সমিতি গঠন কৰা হয়। কৃষ্ণাৰ পৰা খগেন্দ্ৰ ৰাভা ৰিপৰ্ট, সময় দ্য টাইমছ। যোৱাকালিৰ পৰা আমাৰ যিটো তিনিদিনীয়া কাৰ্যসূচী আমাৰ দুধনৈ পশ্চিমাঞ্চল সন্মিলনৰ 55তম বাৰ্ষিক অধিৱেশনৰ আজি দ্বিতীয় দিনৰ কাৰ্যসূচী আমাৰ ৰাতিপুৱাৰ পৰা সুন্দৰভাৱে আমাৰ প্ৰতিটো কাৰ্যসূচী চলাই গৈ যোৱা হৈছে আৰু যিবিলাক আমাৰ কৰা ইচ্ছা মানে সামাজিক যিবিলাক অনুষ্ঠানৰ জৰিয়তে জাতিটোক আগবঢ়াই নিয়াৰ যিটো চিন্তা চৰ্চা আচলতে কিছুমান দিশ আমি আগবাঢ়ি নিব পৰা নাই। ধৰক আমি এইবাৰ বিশেষভাৱে সাংস্কৃতিক বিভাগ বা তেনেকুৱা ন্যাস পুঁজি বা যিবিলাক আমাৰ শাখা আছে সাহিত্য শাখা ঠিক যেনেধৰণে আমি আগবঢ়াই নিব লাগে ঠিক তেনেধৰণে আমি নিব পৰা নাই। আৰু মই ভাবোঁ মোৰ কাৰ্যকালত এটা চিন্তা চৰ্চা কৰিছোঁ যে আমাৰ ৰাভাসকলৰ বিধি ব্যৱস্থা আটাইতকৈ প্ৰয়োজনীয় যিটো জাতিৰ হেৰি সমাজ ব্যৱস্থা বিধি ব্যৱস্থাখিনি অতি সোনকালে মানে ওলাই দিয়াৰ কাৰণে এটা আমি চিন্তা চৰ্চা কৰি মই এটা ভাবিছোঁ।